নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো প্ৰাচীন হার্বস হেলথ কেয়ার ইউটিউব চ্যানেললৈ আজি এই ভিডিওটোত মই লৈ আহিছো আন এটি আয়ুর্বেদিক প্ৰডাক্ট ই কোনো মেডিসিন নহয় ই এটা হল ফুড সাপ্লিমেন্ট সম্পূৰ্ণৰূপে আয়ুর্বেদিক পদ্ধতিৰে তৈয়াৰ কৰি লোৱা হৈছে ইয়াৰ নাম হল প্ৰটোগ্ৰো প্ৰটিন পাউডাৰ এটা প্ৰটিন পাউডাৰ ইয়াত ভিটামিন মাল্টি মিনাৰেল ফলিক এচিড আৰু এনাৰ্জি এই সকলোবোৰ সন্নিৱিষ্ট আছে ইয়াক সেৱন কৰাৰ পদ্ধতিসমূহ হল ইয়াক এগিলাস কুহুমীয়া গৰম গাখীৰ বা কুহুমীয়া পানীৰ সৈতে এচামুচকৈ মিহলাই দৈনিক সেৱন কৰিব লাগে ইয়াক সেৱন কৰিলে সম্পূৰ্ণৰূপে শৰীৰ সুস্থ কৰি ৰাখে মাংসপেশীৰ বৃদ্ধি হয় সৰল ভাষাত ক'বলৈ গ'লে তন্তনীয়া কৰি ৰাখে মানে মজবুত কৰি ৰাখে লগতে ৰোগ প্ৰতিৰোধৰ ক্ষমতা বৃদ্ধি কৰে আৰু যিসমূহ অলাগতিয়াল চৰ্বি আমাৰ শৰীৰত গোট খায় যাৰ বাবে ওজন বৃদ্ধি হয় সেই ওজন কমাবলৈ সহায় কৰে লগতে ই প্ৰটিনৰ মাত্ৰা সম্পূৰ্ণৰূপে আমাৰ শৰীৰত যোগায় এই প্ৰটোগ্ৰো প্ৰটিন পাউডাৰ 10 বছৰৰ তলৰ শিশু আৰু গৰ্ভৱতী মহিলা বা দুগ্ধপান কৰাই থকা মহিলাৰ বাহিৰে অন্য সকলো ব্যক্তিয়ে ইয়াক সেৱন কৰিব পাৰিব ইয়াৰ বজাৰ মূল্য হ'ল 200 গ্ৰামৰ দাম 495 টকা আৰু 500 গ্ৰাম পেকেটৰ মূল্য 750 টকা মাত্ৰ ইয়াক যদি প্ৰাচীন হার্বছ হেলথকেয়াৰ প্ৰাইভেট লিমিটেডৰ পৰা আপুনি যদি পাব বিচাৰে তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত যোগাযোগ কৰি লৈ আনিব পাৰিব প্ৰটোগ্ৰো প্ৰটিন পাউডাৰ ইয়াৰ চকলেট আৰু ষ্ট্ৰবেৰী এই দুয়োটা ফ্লেভাৰ উপলব্ধ গতিকে শিশুৰ পৰা বৃদ্ধলৈকে সকলোৱে এইখিনি সেৱন কৰিব পাৰিব প্ৰটিন পাউডাৰ অকল পানী পানী আপোনাক নালাগিব ইয়াত এটা এক্সট্ৰা ফ্লেভাৰ আপুনি পাব ইয়াৰ সম্পূৰ্ণৰূপে আয়ুৰ্বেদিক পদ্ধতিৰে তৈয়াৰ কৰি উলিয়াইছে প্ৰাচীন হার্বছ হেলথ কেয়াৰ প্ৰাইভেট লিমিটেডে আৰু ইয়াৰ মাৰ্কেটিং কৰিছে CSMI কেৰিয়াৰ চলিউশ্যন মেনেজমেণ্ট অৱ ইণ্ডিয়াই এই যি ভিডিঅ'বোৰ আমি প্ৰস্তুত কৰি আপোনালোকৰ আগলৈ লৈ আহিছোঁ এনেধৰণৰ ভিডিঅ'বোৰ যদি আপুনি সঘনাই পাব বিচাৰে বা আনতকৈ আগতে পাব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাবলৈ নাপাহৰিব কমেণ্ট কৰি জনাব আমাৰ ভিডিঅ'বোৰ চাই আপোনালোকে কেনে পাইছে আৰু আজিৰ ভিডিঅ'টো যদি চাই আপুনি ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ।